নমস্কাৰ ষ্টুডিঅ'ত মই দীপালিতা এই মুহূৰ্তত অন্য এটা গুৰুত্বপূৰ্ণ খবৰ লৈ আহিছোঁ ৰাজ্যত পুনৰ পেট্ৰল ডিজেলৰ দামৰ পৰিৱৰ্তন ঘটিছে আপোনাৰ চহৰত আজিৰ দিনটো অৰ্থাৎ দেওবাৰৰ দিনটোত পেট্ৰল ডিজেলৰ মূল্য কিমান এই মুহূৰ্তত আমি জনাম আৰু আপোনালোকেও কমেণ্ট যোগে আমাক জনাব পাৰিব এই মুহূৰ্তৰ এই খবৰ আমি জনাই আছোঁ ঈশান নিউজৰ দৰ্শকসকলক এটা ব্ৰেকিং নিউজ কিয়নো ৰাজ্যত পুনৰ পেট্ৰল ডিজেলৰ দামত সাল সলনি ঘটিছে আজিৰ দিনটোত কোন কেইখন জিলাত পেট্ৰল ডিজেলৰ কিমান মূল্য এই মুহূৰ্তত ঈশান নিউজৰ দৰ্শকসকলক জনাম গুৱাহাটী মহানগৰীত দেওবাৰৰ দিনটোত হ্ৰাস পালে পেট্ৰল ডিজেলৰ মূল্য গুৱাহাটী মহানগৰীত হ্ৰাস পাইছে আজিৰ দিনটোত প্ৰতি লিটাৰ পেট্ৰলত ন পইচাকৈ হ্ৰাস পাইছে পেট্ৰলৰ মূল্য মহানগৰীত প্ৰতি লিটাৰ ডিজেলৰ দামত হ্ৰাস পাইছে 55 পইচা আৰু আজিৰ দিনটোত গুৱাহাটী মহানগৰীত প্ৰতি লিটাৰ পেট্ৰলৰ দাম 94.55 টকা আৰু দেওবাৰৰ দিনটোত মহানগৰীত ডিজেলৰ দাম হৈছে প্ৰতি লিটাৰত 81.34 টকা মহানগৰীৰ বিপৰীতে ৰাজ্যৰ বহুকেইখন জিলাত বৃদ্ধি পাইছে পেট্ৰল ডিজেলৰ মূল্য যোৰহাটত প্ৰতি লিটাৰ পেট্ৰলত 30 পইচা বৃদ্ধি পাই আজিৰ দিনটোত মূল্য হৈছে 95.20 টকা 22 পইচা বৃদ্ধি পাই প্ৰতি লিটাৰ ডিজেলত মূল্য হৈছে 81.75 টকা সমান্তৰালকৈ লখিমপুৰতো প্ৰতি লিটাৰ পেট্ৰলত 30 পইচা বৃদ্ধি পাই আজিৰ দিনটোত মূল্য হৈছে 97.11 টকা 22 পইচা বৃদ্ধি পাইছে লখিমপুৰতো ডিজেলত 81.75 টকা হৈছেগৈ তিনিচুকীয়াত 2 পইচা হ্ৰাস পাইছে প্ৰতি লিটাৰ পেট্ৰলত 94.85 টকা হৈছে 1 পইচা হ্ৰাস পাই প্ৰতি লিটাৰ ডিজেলৰ মূল্য 81.50 টকা হৈছে আৰু ডিব্ৰুগড়ত 45 পইচা বৃদ্ধি পাইছে প্ৰতি লিটাৰ পেট্ৰলত আজিৰ দিনটোত বৃদ্ধি পাইছে 95 টকা হৈছে পেট্ৰলত আৰু 35 পইচা বৃদ্ধি পাই প্ৰতি লিটাৰ ডিজেলৰ মূল্য 81.81 টকা হৈছে ডিব্ৰুগড়তো আমি জনাই আছোঁ ঈশান নিউজৰ দৰ্শকসকলক এনেধৰণে দেখিবলৈ পোৱা গৈছে ৰাজ্যৰ প্ৰতিকেইখন জিলাতে প্ৰায় তাৰতম্য ঘটিছে পেট্ৰল ডিজেলৰ মূল্যৰ দেওবাৰৰ দিনটো অৰ্থাৎ আজিৰ দিনটোত আপোনাৰ জিলাখনত কিমান মূল্য পেট্ৰল ডিজেলৰ আমাক জনাব পাৰে কমেণ্ট যোগে যিহেতু দেখিবলৈ পোৱা গৈছিল সমগ্ৰ দেশজুৰি যি মূল্য বৃদ্ধি হৈছিল ইন্ধনৰ আৰু যাৰ বাবে বিভিন্ন দল সংগঠনে প্ৰতিবাদ সাব্যস্ত কৰিছিল আৰু কেন্দ্ৰীয় চৰকাৰ যি ভেটো আছিল সেই ভেটো তথা শুল্ক হ্ৰাস কৰাৰ সিদ্ধান্ত গ্ৰহণ কৰিছিল আৰু ৰাজ্য চৰকাৰে মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মা নেতৃত্বাধীন চৰকাৰখনেও দেখিবলৈ পোৱা গৈছে 7 টকাকৈ হ্ৰাস কৰা পৰিলক্ষিত হৈছিল আৰু যাৰ ফলত এনেধৰণে তাৰতম্য ঘটি থাকে পেট্ৰল ডিজেলৰ মূল্য আৰু দেওবাৰৰ দিনটোত গুৱাহাটী মহানগৰীত পেট্ৰলত প্ৰতি লিটাৰ পেট্ৰলত 9 পইচাকৈ হ্ৰাস পাইছে বুলি জানিব পৰা গৈছে আৰু প্ৰতি লিটাৰ ডিজেলত হ্ৰাস পাইছে মহানগৰীত 55 পইচা খবৰ এই মুহূৰ্তত জনাই আছোঁ ঈশান নিউজৰ দৰ্শকসকলক আপোনাৰ জিলাত আপোনাৰ চহৰখনত কিমান মূল্য পেট্ৰল ডিজেলত আজিৰ দিনটোত আমাক জনাব পাৰিব এই মুহূৰ্তত পুনৰ পেট্ৰল ডিজেলৰ দামত হাল সলনি আপোনাৰ চহৰত পেট্ৰল ডিজেলৰ কিমান মূল্য কেইবাখনো জিলাৰ খবৰ আমি জনাই আছোঁ যোৰহাটত 30 পইচা বৃদ্ধি পাই প্ৰতি লিটাৰ পেট্ৰলত আজিৰ দিনটোত মূল্য হৈছে 95 টকা সেইদৰে 22 পইচা বৃদ্ধি পাই প্ৰতি লিটাৰ ডিজেলৰ মূল্য হৈছে 81 টকা লখিমপুৰতো 30 পইচা বৃদ্ধি পাইছে প্ৰতি লিটাৰ পেট্ৰলত 22 পইচা প্ৰতি লিটাৰ ডিজেলত বৃদ্ধি পাইছে তিনিচুকীয়াত 2 পইচাকৈ হ্ৰাস পাইছে প্ৰতি লিটাৰ পেট্ৰলত 94 টকা প্ৰতি লিটাৰ পেট্ৰলৰ দাম সেইদৰে 1 পইচাকৈ হ্ৰাস পাইছে প্ৰতি লিটাৰ ডিজেলত ডিব্ৰুগড়ত 45 পইচাকৈ বৃদ্ধি পাইছে প্ৰতি লিটাৰ পেট্ৰলত 95 টকা 1 লিটাৰ পেট্ৰলত আৰু 30 পইচাকৈ প্ৰতি লিটাৰ ডিজেলত মূল্য বৃদ্ধি পোৱা পৰিলক্ষিত হৈছে ডিব্ৰুগড়ত দেওবাৰৰ দিনটোতে গুৱাহাটী মহানগৰীত সামান্য পেট্ৰল ডিজেলৰ মূল্য হ্ৰাস পাইছে গুৱাহাটী মহানগৰীত প্ৰতি লিটাৰ পেট্ৰলত 9 পইচাকৈ হ্ৰাস হোৱাত 94.55 টকা হৈছে আৰু সেইদৰে ডিজেলৰ দামত 55 পইচা হ্ৰাস পাইছে আমি জনাই আছোঁ প্ৰতি লিটাৰ ডিজেলত 55 পইচা হ্ৰাস হৈছে 81.34 টকা হৈছে ডিজেলৰ মূল্য